ছাত্র বন্ধু সব নমস্কার আপনাদের আক এবার মোট চ্যানেলে স্বাগত জানাইছো যদি চ্যানেলটা সাবস্ক্রাইব করা সাবস্ক্রাইব করে দেব থাকা বেলাইকনটি ক্লিক করে দিব যাতে মানে পরবর্তী ভিডিও বনালে আপনাদের নোটিফিকট চাই পেল ভিডিওর মিস নাকে চাই থাকি পাব তো আজি আমি আলোচনা করিম পাঠ নম্বর এগারো ক্লাস এইট আসামিজ ক্লাস এইটার পাঠ নম্বর এগারো অতীতক নাজাবা পাহরি এই পাঠটির আজি আমি প্রশ্ন উত্তরখিন আলোচনা করম থোঁতে পাঠটো আমাৰ যিখিনি অতীতৰ সম্বলবিলাক আছে সংস্কৃতি কলা সংস্কৃতি যিবিলাক আছিলে সেইবিলাক সংস্কৃতি আমি পাহৰি যাব নালাগে সেইবিলাক কলা সংস্কৃতিবিলাক আমি চাবৰ কাৰণে কোন কোন জেগাত কি কি বস্তু আছে সেইখিনি বস্তুখিনি ইয়াত পাঠত থোঁতে কিছুমান জেগা ঠাই আৰু অসমৰ বিশেষকৈ বহুতখিনি ঠাইৰ নাম ইয়াত আছে আৰু সেই ঠাইবিলাকত কি কি বস্তু পোৱা গৈছে কি কি বস্তু সংৰক্ষণ কৰি ৰখা হৈছে সেই সকলো কথা পাঠত বিৱৰণ কৰা হৈছে আজি আমি প্ৰশ্ন উত্তৰ ফালে আগবাঢ়োঁ প্ৰশ্ন উত্তৰ গোটেইখিনি এই পাঠটোৰ আমি আজি আলোচনা কৰিম প্ৰশ্নবিলাক চাই লওঁ আৰু কিতাপত কাঠ পেঞ্চিলেৰে চিন লগাই যাব যাতে আপোনালোকক পিছত লিখিবলৈ সুবিধা হয় মই কিতাপত চিন লগাই লগাই ইয়াত দেখাই দিছোঁ আপোনালোকে কাঠ পেঞ্চিল বা কলম ৰেডি কৰক চিন লগাই থওঁক কাঠ পেঞ্চিল ব্যৱহাৰ কৰিলে ভাল কিতাপটো বেয়া নহয় ইয়াৰ আগতে আপোনালোকক কৈ থওঁ যে আপোনালোকে কমেণ্ট কৰি জনাইছে যে বহুতে ছয় নম্বৰ পাঠৰ ছ'চিয়েল ছায়েঞ্চৰ ছয় নম্বৰ পাঠৰ ছয় নম্বৰ প্ৰশ্ন উত্তৰ কৰি দিব লাগে আৰু বিভিন্ন ধৰণৰ যিবিলাক কমেণ্ট আছে আপোনালোকৰ সকলোখিনি কমেণ্ট মই পঢ়িছোঁ আৰু ভিডিঅ'বোৰ আপোনালোকক আজিৰ পৰা এতিয়া পূজা পাতল আপোনাৰ দুৰ্গা পূজা দেৱালী এইবিলাক সকলোখিনি শেষ হ'ল এতিয়া ফ্ৰী মই গতিকে আপোনালোকৰ কাৰণে মই ভিডিঅ'বোৰ দৈনিক বনাব পাৰিম এতিয়া গতিকে আপোনালোকে নিৰাশ হ'ব নালাগে কাইলৈ আপোনালোকে ছয় নম্বৰ পাঠৰ যিবিলাক প্ৰশ্নবিলাক কৈছে বা নেক্সট যিবিলাক কৈছে সকলোখিনি বিজ্ঞান কৈছে সেই সকলোখিনি প্ৰশ্ন উত্তৰবিলাক মই কাইলৈ পৰা চিৰিয়েলি মিছ নকৰাকৈ লৈ আহিবলৈ চেষ্টা কৰিম তো আমি আজিৰ প্ৰশ্ন এক নম প্ৰশ্নৰ ক নামৰ প্ৰশ্নটো চাওঁ কোনবোৰ সম্পদক কলা সম্পদ বুলি কোৱা হয় উত্তৰ হিচাপে আছে নাইণ্টি ফাইভ পেজ নম্বৰ নাইণ্টি ফাইভত চাব একেবাৰে তলৰ দুই লাইন অতীতৰ শিল্পকলা স্থাপত্য ভাস্কৰ্য লিপি মুদ্ৰা বুৰঞ্জী প্ৰসিদ্ধ স্থান দলিল আদি যিবিলাক সম্পদে সেই যুগৰ ঐতিহ্য বুৰঞ্জী বিজ্ঞান ধৰ্ম দৰ্শন আদি দিয়ে সেইবিলাক সম্পদে হৈছে বা সেইবোৰ সম্পদে হৈছে কলা সম্পদ এইখিনি আপোনালোকৰ এক নম্বৰ কৰ প্ৰশ্নৰ উত্তৰ হয় ইয়ালৈকে অংশত আছে অতীতৰ কিয়ৰ বিষয়ে এই সম্পদবোৰে কয় কলাসম্পদবোৰে অতীতৰ কিহৰ বিষয়ে কয় পেজ নম্বৰ নাইণ্টি ছিক্সত চাওক যি য'ৰ পৰা আমি খ নম্বৰ উত্তৰটো লিখিবলৈ শেষ কৰিছিলোঁ তাৰ পৰাই খ নম্বৰ উত্তৰটো আৰম্ভ হ'ব এই সম্পদসমূহে বা কলাসম্পদসমূহে বুলি আপোনালোকে আৰম্ভ কৰিব লিখাত কলা সম্পদসমূহে অতীতৰ সংস্কৃতিৰ ঐতিহ্যৰ বিষয়ে কয় ইয়ালৈকে হৈ গ'ল আমাৰ খ নম্বৰ ছ নম্বৰ প্ৰশ্ন আছে কোনবিলাক সম্পদক প্ৰ প্ৰত্নতাত্ত্বিক সম্পদ বোলে ত' কোনবিলাক সম্পদ হওক প্ৰত্নতাত্বিক সম্পদ বোলে গড় নম্বৰৰ প্ৰশ্ন গড় নম্বৰৰ উত্তৰবিলাক আপোনালোকে ইয়াতে পাব পেজ নম্বৰ নাইণ্টি ছিক্সত পাব কিন্তু এইটো অলপ খেলি মেলি আছে কাৰণে মই আপোনালোকক মিলাই পেলাই লিখি দিছোঁ প্ৰাচীন মঠ মন্দিৰ লিপি বাচন বৰ্তন আ অলংকাৰ আদি মাটিৰ তলৰ পৰা খনন কৰি উলিওৱা সম্পদসমূহেই হ'ল প্ৰত্নতাত্ত্বিক সম্পদ আকৌ পঢ়ি দিছোঁ যদি বুজিবলৈ অসমৰ্থ হয় যে প্ৰাচীন মঠ মন্দিৰ লিপি বাচন বৰ্তন আ অলংকাৰ আদি মাটিৰ তলৰ পৰা খনন কৰি উলিওৱা সম্পদসমূহেই হ'ল প্ৰত্নতাত্ত্বিক সম্পদ ঘ নম্বৰটো আপোনালোকৰ হৈ গ'ল এতিয়া নেক্সট প্ৰশ্ন আছে ঘ নম্বৰ ঘ নম্বৰ আমি প্ৰশ্ন কি আছে চাই লওঁ প্ৰত্নতত্ব বুলিলে কি বুজা পুৰণিকালৰ কলাসমূহৰ অধ্যয়নৰ জৰিয়তে আমি কিহৰ বিষয় জানিব পাৰোঁ প্ৰত্নতত্ব বুলিলে কি বুজা এটা প্ৰশ্ন আছে তাৰপিছত পুৰণিকালৰ কলাসম্পদসমূহৰ অধ্যয়নৰ বিষয় মানে এইটো কি হয় ত' ইয়াত আছে ঘ নম্বৰ প্ৰশ্ন আপোনালোকে ইয়াত চিন দিব ইয়াৰ পৰা আৰম্ভ হ'ব সময়ে সময়ে খনন কাৰ্যৰ জৰিয়তে ইয়াৰ পৰা আছে এক দুই তিনি চাৰি নম্বৰ লাইনৰ পেজ নম্বৰ নাইণ্টি ছিক্স ইয়াৰ পৰা আপোনালোকে লিখিব সময়ে সময়ে খনন কাৰ্যৰ জৰিয়তে বহুতো সম্পদ মাটিৰ তলৰ পৰা উদ্ধাৰ কৰা হৈছে এই সম্পদসমূহৰ বিজ্ঞানসন্মত অধ্যয়নেই প্ৰত্নতত্ব অধ্যয়নক প্ৰত্নতত্ব বোলা হয় বা বোলে এইখিনি হৈ গ'ল আমাৰ এক নম্বৰ প্ৰশ্নৰ ঘ নম্বৰ প্ৰশ্নৰ ফাৰ্ষ্ট পাৰ্টৰ উত্তৰটো ছেকেণ্ড পাৰ্টৰ উত্তৰ হ'ল এই সম্পদসমূহৰ অধ্যয়নৰ জৰিয়তে আমি সেই সময়ৰ মানুহৰ জীৱন ধাৰণৰ প্ৰণালী বসতি স্থান কলা সংস্কৃতি ধৰ্ম দৰ্শন আদিৰ বিষয়ে জানিব পাৰোঁ আমি যিবিলাক প্ৰত্নতত্ব সেইটোৰ পৰা আমি কি জানিব পাৰোঁ সেইটো কথা আমাৰ প্ৰশ্ন আছিলে গতিকে ইয়াৰ পৰা আছে উত্তৰটোক এই আঁচটো আছে আপোনালোকে দেখিছে ইয়াৰ পৰা আপোনালোকে লিখক এই সম্পদসমূহে জানিব পাৰোঁলৈকে নেক্সট প্ৰশ্ন আছে ইঙ নামৰ প্ৰশ্ন এই ইঙ নামৰ প্ৰশ্নটো আপোনালোকৰ কাৰণে এৰি দিছোঁ মই মই সদায় ভিডিঅ' বনাওঁতে এটা এটা আপোনালোকৰ প্ৰশ্ন এৰি দিওঁ বা সেইটো হিচাপত ইঙৰ নামৰ প্ৰশ্নটো এৰি দিছোঁ আপোনালোকে প্ৰশ্নটোৰ পঢ়িব উত্তৰটো কিতাপত বিচাৰিব যদি নাপায় নুবুজে তেনেহ'লে আপোনালোকে কমেণ্ট কৰি জনাব মই কমেণ্টৰ একেবাৰে ওপৰত পিন কৰি পেলাই থৈ দিম মই দুই তিনিদিনমান থাকিবলৈ দিম যদি আপোনালোকে জানে কমেণ্ট কৰিবলৈ সুবিধা পাব তাৰপিছত আপোনালোকৰ তাতে কমেণ্টত আপোনালোকে পাই যাব ইয়াৰ উত্তৰটো পুৰণি দাদাকা নগৰৰ অৱশেষ ক'ৰ পৰা উদ্ধাৰ হৈছিল এইটো প্ৰশ্নটো তাৰপিছত প্ৰথম ছ নম্বৰ প্ৰশ্নটো চাওঁ সূৰ্য পাহাৰ কোন জিলাত অৱস্থিত সূৰ্য পাহাৰ কোন জিলাত অৱস্থিত গোৱালপাৰা এইটো আমি জানোৱেই ইয়াত কিতাপত দেখাব নালাগে সূৰ্য পাহাৰ গোৱালপাৰা জিলাত অৱস্থিত প্ৰথম ছটো দ্বিতীয় ছ তেজপুৰৰ ওচৰৰ বৰা চুবুৰী গাঁৱত কি উদ্ধাৰ হৈছিল তেজপুৰৰ ওচৰত বৰা চুবুৰী গাঁৱত কি উদ্ধাৰ হৈছিল পুৰণি কিবা পোৰা মাটিৰ কুঁৱা উদ্ধাৰ এটা উদ্ধাৰ হৈছিল পোৰা মাটিৰ কুঁৱা এইটো তেজপুৰৰ বৰা চুবুৰীৰ ওচৰত যিটো আমি পাইছোঁ ইয়াত আপোনালোকক দেখাই দিছোঁ পোৰা মাটিৰ কুঁৱা এটা উদ্ধাৰ হৈছিল নম্বৰ নাইণ্টি ছিক্সে একেবাৰে তলত আপোনালোকে দেখিব পাব শেষৰ শাৰীত তেজ এয়া তেজপুৰৰ ওচৰৰ বৰা চুবুৰী গাঁৱত উদ্ধাৰ হোৱা পোৰা পোৰা মাটিৰ কুঁৱাৰ অৱশেষ মানে তেজপুৰৰ বৰা চুবুৰী গাঁৱত পোৰা মাটিৰ কুঁৱাৰ অৱশেষ পোৱা গৈছিল নম্বৰ প্ৰশ্ন আছে সূৰ্য পাহাৰৰ খনন কাৰ্যত কি কি উদ্ধাৰ হৈছিল বৰগীয়া যোৱা নম্বৰ প্ৰশ্নত তো ইয়াৰ উত্তৰটো সুজো খনন কাৰ্যৰ ফলত ইয়াত উদ্ধাৰ হোৱা খিলেৰে নিৰ্মিত বৌদ্ধস্তূপ এইখিনি যিটো আছে আমি এইবিলাক চিৰিয়েলকে লিখিব পাৰোঁ সূৰ্যপাৰৰ খনন কাৰ্যত শিলেৰে নিৰ্মিত বৌদ্ধস্তোক জৈন জৈন ধৰ্মৰ আদিগুৰু নেমিনাথ আৰু ঋষভনাথৰ ভাস্কৰ্য শিৱলিংগ গণেশ আদি উদ্ধাৰ হৈছিল ঝা নামৰ প্ৰশ্নটো চাওঁ গোৱালপাৰা জিলাৰ পাগলা টেকত কি উদ্ধাৰ হৈছিল গোৱালপাৰা জিলাৰ পাগলা টেকত কি উদ্ধাৰ হৈছিল আমি উত্তৰটো চাওঁ ইয়াত আছে ঝ নম্বৰ প্ৰশ্ন উত্তৰ গোৱালপাৰা জিলাৰ পাগলাৰ টেগত পোৰা মাটিৰ বৌদ্ধ স্তূপৰ বিৰল ভাস্কৰ্য উদ্ধাৰ হৈছে পোৰা মাটিৰ বৌদ্ধ স্তূপৰ বিৰল ভাস্কৰ্য উদ্ধাৰ হৈছে নেক্সট নিয় নম্বৰ গোলাঘাট জিলাৰ বৰপথা অঞ্চলৰ দুবৰণীক প্ৰাচীন অসমৰ বুৰঞ্জীৰ অন্যতম ক্ষেত্ৰ বুলি কিয় কোৱা হৈছে বুজাই লিখা এইটো বুজাই লিখিব দিছে অলপ দীঘল হ'ব প্ৰাচীন অসমৰ বুৰঞ্জীৰ অন্যতম ক্ষেত্ৰ এইখিনিৰ পৰা নিয়ম নম্বৰটো আপোনালোকে লিখক এইটো ডুবৰণী প্ৰাচীন অসমৰ বুৰঞ্জীৰ অন্যতম ক্ষেত্ৰ ইয়াৰ পৰা আপোনালোকে লিখিব পাৰে যিখিনিলৈকে আছে ইয়াতে কৰা ভাস্কৰ্য আৰু স্থাপত্য কৰাৰ ইংগিত বহন কৰিছে ইয়ালৈকে লিখিব আপোনালোকে ইয়াৰ সম্পূৰ্ণ উত্তৰটো এইখিনিতে পৰি যাব এইটো অলপ বহলাই লিখিব লাগে যিহেতু বহলাই লিখিবলৈ কৈছে তাত ডুবৰণি দুবৰণী প্ৰাচীন অসমৰ বুৰঞ্জীৰ অন্যতম ক্ষেত্ৰ ইয়াৰ পৰা লিখক আৰু ইয়ালৈকে স্থাপত্যকলাৰ ইংগিত বহন কৰিছে ইয়ালৈকে আপোনালোকে এইখিনি লিখিলে এইটো প্ৰশ্নৰ উত্তৰটো নিয়ন নম্বৰ কমপ্লিট হৈ যাব নেক্সট আছে গুৱাহাটী মহানগৰ আমবাৰী অঞ্চলৰ খনন কাৰ্যৰ দ্বাৰা কিহৰ মূৰ্তি উদ্ধাৰ হৈছিল এইটো আপোনালোকে লিখিব লাগে অলপ ইয়াত মিলাই পেলাই লিখিব লাগে যে এই কিবা শিৱৰ নটৰাজৰ মূৰ্তি এটা উদ্ধাৰ হৈছিল তো এইটো বাহন নন্দীৰ পিঠিত উঠি থকা শিৱৰ নটৰাজ মূৰ্তি উদ্ধাৰ হৈছিল সেইটো বস্তুটো লিখিব লাগে বাহন নন্দীৰ পিঠিত উঠি থকা শিৱৰ নটৰাজ মূৰ্তি উদ্ধাৰ হৈছিল নটৰাজ শিৱৰ মূৰ্তি মানে শিৱৰ মূৰ্তি বহুত ধৰণৰ থাকিব পাৰে তাৰে নটৰাজ শিৱ মূৰ্তি বাহন নন্দীৰ পিঠিত উঠি থকা নটৰাজ শিৱৰ মূৰ্তি উদ্ধাৰ হৈছিল নেক্সট থ নম্বৰ প্ৰশ্ন আছে শিৱসাগৰ জিলাৰ চৰাইদেউত আহোম স্বৰ্গদেউৰ সমাধি ক্ষেত্ৰ মৈদামসমূহ উদ্ধাৰ হৈছে মৈদামসমূহত উদ্ধাৰ হোৱা সামগ্ৰীসমূহ কি কি আছিল এই মৈদামসমূহৰ লগত কোন দেশৰ মৈদামৰ সাদৃশ্য আছে লিখা আমি চীন দেশৰ মৈদামৰ সাদৃশ্য আছে এইটো আমি জানো তো প্ৰথমে আমি কি লিখিব লাগিব ভাৰতীয় প্ৰত্নতান্ত্ৰিক প্ৰত্নতাত্বিক বিভাগে মৈদামৰ খনন কাৰ্যকৰী মৃতকৰ লগত সমৰ্পণ কৰা এইখিনি আপোনালোকে ইয়াৰ পৰা লিখিলে হৈ যাব এইটো মই চিন দিছোঁ ইয়াত মৈদামৰ খনন কাৰ্যকৰী মৃতকৰ লগত সমৰ্পণ কৰা খৰাই সঁফুৰা হাতীৰ দাঁতৰ সামগ্ৰী সোণৰ অলংকাৰ অৱশেষ আদি অনেক সম্পদ ইয়াত কি হৈছে পোৱা গৈছে সামগ্ৰীসমূহ এইখিনিয়ে আছিল আদি সম্পদ পোৱা গৈছিল বা আদি সামগ্ৰীসমূহ হৈছে বুলি আমি লিখিব পাৰোঁ আৰু পিছত কি লিখিব লাগিব চীন দেশৰ ৰাজকীয় সমাধি ক্ষেত্ৰৰ লগত এই মৈদামৰ মৈদাম সংস্কৃতিৰ সাদৃশ্য আছে আমাৰ প্ৰশ্নটো যিহেতু মৈদাম সংস্কৃতিৰ সাদৃশ্য আছে পিছত আছে প্ৰশ্নটো গতিকে পিছত এইটো মিলাই পেলাই লিখিম আৰু আগত সামগ্ৰীসমূহ হ'ল বুলি এইটো মৃতকৰ লগত মৈ আহোমৰ যিটো আমাৰ যিটো সমাধিক্ষেত্ৰ আছে সেই সমাধিক্ষেত্ৰ মৃতকৰ লগত সমৰ্পণ কৰা শৰাই খফুৰা হাতী তাঁতৰ সামগ্ৰী সোণৰ অলংকাৰ অলংকাৰৰ অৱশেষ আৰু অন্যান্য বহুতো সম্পদ বা এনেধৰণৰ সম্পদ পোৱা গৈছিল বা সামগ্ৰীসমূহ আছিল এইবিলাক বুলি সেইবিলাকৰ নাম লিখিব পাৰিম বন্ধুসকল নেক্সটত আছে আমাৰ শব্দ অৰ্থ শব্দ অৰ্থ আপোনালোকে জানেই হ'বলৈ কিতাপৰ শেষৰ ফালে শব্দসম্ভাৰ বুলি যি থাকে একেবাৰে কিতাপৰ সকলো ধৰণৰ কিতাপৰ শেষৰ ফালে এই অংকুৰণ যিখিনি আছে যিবিলাক আছে সকলো অংকুৰণৰে শেষ ফালে পাঠকেইটা যেতিয়া শেষ হৈ যায় লাষ্টত এইবিলাক থাকে আপোনালোকে ডিক্সনেৰি যিটো ছিষ্টেম থাকে সেইটো ছিষ্টেমত আপোনালোকে চাই পেলাই এইবিলাক ইয়াত যিখিনি শব্দ আছে সকলো শব্দৰ অৰ্থবিলাক আপোনালোকে পাব তাৰ পৰা চাই পেলাই আপোনালোকে লিখিব সূৰ্য পাহাৰ মৈদাম দুবৰণী নটৰাজ এইবিলাকৰ ধুনীয়াকৈ ইয়াত চমটোকা কিতাপত আছে য'ত সূৰ্য পাহাৰৰ কথা কোৱা হৈছে তাৰে পৰা আপোনালোকে সূৰ্য পাহাৰৰ বিষয়ে ধুনীয়াকৈ লিখিব পাৰিব মৈদামটো মৈদামটো ইয়াতে আছে সেই মৈদামটো চীন দেশৰ মৈদামৰ লগত সাদৃশ্য আছে বুলিও তাতে সেইটো কথাও ভৰাই দিব আৰু কি কি বস্তু পোৱা গৈছে সেইটোও ভৰাই দিব গতিকে মৈদামৰ অতি সজ দুবৰণি আপোনালোকে প্ৰশ্ন যিটো পাইছে সেইখিনিয়ে তলত আৰু এক লাইনমান বঢ়াই দিলে বা এইটো দুবৰণিৰ কথাটো আমি বহলাই লিখে বহলাই লিখা প্ৰশ্নটো লিখিছিলোঁ বুজাই লিখা প্ৰশ্নটো লিখিছিলোঁ গতিকে সেইটো প্ৰশ্নৰ সেইটোৱেই উত্তৰটো ইয়াতে হৈ যাব ইয়াত কোনো টেনচন নাই আপোনালোকে লিখিব পাৰিব এইটো এইটো প্ৰশ্ন মুখস্থ কৰিলে সেইটোৰ কামো হৈ যাব নটৰাজ নটৰাজ শিৱৰ মূৰ্তি নেনি নটৰাজৰ মূৰ্তিটো বেলেগ থাকে আপোনালোকে গোল যিটো দেখিবলৈ পাইছে গোলৰ মাজত শিৱই নাচি থকা এটা এই ধৰণৰ মূৰ্তি আৰু যিটো আমি নেক্সট প্ৰশ্ন যিটো পালোঁ আমবাৰী সেইটো আমবাৰীত সেইটো মূৰ্তিটো সেইটো বেলেগ ধৰণৰ মূৰ্তি আছিলে নন্দীৰ পিঠি উঠি থকা গতিকে নটৰাজ শিৱৰ মূৰ্তি সেইটো নটৰাজৰ নটৰাজ মানে শিৱই নাচি থকা যিটো পজিশ্যন মুদ্ৰা সেই মুদ্ৰাত থকা অৱস্থাটো নটৰাজ শিৱ বুলি কোৱা হয় সেই মূৰ্তিটোৰ কথা কোৱা হৈছে সেই ধৰণৰ মূৰ্তিবিলাক গতিকে নটৰাজৰ বিষয়ে আপোনালোকে তেনেকৈ লিখিব নেক্সটত আছে এইবিলাক যিবিলাক আপোনালোকে এইখিনি বস্তু পঢ়ি পেলাই যাব যিখিনি বস্তুক ব্যাকৰণ হিচাপে দিয়া আছে সেইখিনি বস্তু আপোনালোকে পঢ়ি পেলাই যাব এইখিনি বস্তু মিছ নকৰিব কেতিয়াও কোনো কিতাপৰ পৰা আপোনালোকে এইটো অভ্যাস কৰি লওক সেইখিনি যদি পঢ়ি দিয়ে আপোনালোকে পিছত এক্সট্ৰাকৈ ব্যাকৰণ পঢ়িব নালাগে বা মেট্ৰিক দিয়াৰ সময়ত আপোনালোকৰ কোনো ধৰণৰ প্ৰশ্নই আপোনালোকক ব্যাকৰণে আপোনালোকক অসুবিধাত পেলাব নোৱাৰে বা বানান ভুল বা শব্দ ভুল বাক্যভুল কিবা অস্বস্তিকৰ যেতিয়া বোধ হয় সেই তেনেকুৱাবিলাক প্ৰত্যয় বিভক্তি সেইবিলাক খেলি মেলি নাথাকে এই পাঠত যিবিলাক জানো অহা বুলি দিয়া থাকে সেইবিলাক আপোনালোকে মিছ নকৰাকৈ সকলোখিনি পঢ়ি যাব ল'ৰাৰ লগত আছে বিপৰীত শব্দ উপস্থিত অনুপস্থিত চিনাকি অচিনাকি সেইবিলাক আপোনালোকে পঢ়িব যদি কিবা নাজানে আপোনালোকে কমেণ্ট কৰিব লিখিব সেইবিলাক যদি নাজানে আপোনালোকে কমেণ্ট কৰিব আপোনালোকৰ দুই চাৰি ঘণ্টাৰ ভিতৰতে আপোনালোকে ইয়াৰ উত্তৰবিলাক পাই যাব সেইকাৰণে আপোনালোকে টেনশ্যন ল'ব নালাগে এটা বা এটা শব্দত প্ৰকাশ কৰা সেইবিলাক কোনো ডাঙৰ কথা নাই আপোনালোকে খালী প্ৰশ্নটো লিখি দিব কাৰণ কিতাপটো মোৰ লগত নাথাকে সদায়তো বেলেগৰ পৰা কিতাপ অনা হৈছে গতিকে প্ৰশ্নকেইটা লিখি দিব লগে লগে তাৰ উত্তৰখিনি এই চমুখিনিতো লগে লগে মই দি দিম য'ত থাকিলেও ঘৰত নাথাকিলেও ইয়াৰ পিছত আছে তলৰ প্ৰশ্নকেইটাৰ উত্তৰ দিয়া অভাৰহিট প্ৰজেক্টৰ বুলিলে কি বুজা প্ৰজেক্টৰ আপোনালোকে দেখিছে বোলা প্ৰজেক্টৰ আপোনালোকে ঘৰতো বনাব পাৰে যদি আপোনালোকৰ লগত উত্তল লেন্স যিটো থাকে সেইটো মেগনিফাইিং গ্লাছ যিটো থাকে সেইটো যদি ব্যৱহাৰ কৰিবলৈ আপোনালোকে কাৰ্টুন এটাৰ মাজত সেইটো মেগনিফাইং গ্লাছ লগাই দিয়ে আৰু মোবাইলটো তাৰ ঠিক পিছফালে ৰাখি দিয়ে কাৰ্টুন এটাৰ জোতা বা চেণ্ডেলৰ কাৰ্টুনৰ ঠিক পিছফালে ৰাখি দিয়ে ওলটাকৈ এতিয়া মেগনিফাইং গ্লাছত মেগনিফাইং গ্লাছটো যদি বগা ক'ৰবাত ৱালত লগাই দিয়ে বা কাপোৰত লগাই দিয়ে আপোনালোকে ধুনীয়াকৈ প্ৰজেক্ট কৰি পেলাই কিবা এটা বস্তু দেখাব পাৰিব বা প্ৰজেক্টৰ আপোনালোকে দেখিছে বোলে স্কুলবিলাকত গোল এটা থাকে কম্পিউটাৰ বা লেপটপত যোগ কৰি পেলাই সেইখিনি বস্তু পেলাই পেলাই ক'ৰবাত ৱাল বা কাপোৰত সেইখিনি বস্তু আমি চাব পাৰোঁ টিভিও এটা প্ৰজেক্টৰে পাৱাৰ পিছফালৰ পৰা পাৱাৰ ছাপ্লাইৰ দৰে দ্বাৰা প্ৰজেক্টৰত প্ৰজেক্ট হৈ আমি টিভিত দেখিবলৈ পাওঁ অভাৰৰেড প্ৰজেক্টৰ সহায়ত কি কৰিব পাৰি অভাৰৰেড প্ৰজেক্ট মানে এক্সট্ৰাকৈ যিটো থাকে সেইটোৰ দ্বাৰা আমি কি কৰিব পাৰোঁ কোনো বস্তু যিবিলাক চি ডিত থাকে বা কম্পিউটাৰত বস্তুখিনি আমি ডাঙৰকৈ বাহিৰত দেখিবলৈ পাওঁ সেইখিনি প্ৰশ্ন আছে ইয়াত আপোনালোকে বুজি পাব পাৰে পাঠটোত যদি ভালকৈ পৰে সেইখিনি প্ৰশ্ন এইখিনি প্ৰশ্ন খালী আপোনালোকে নিজৰ হিচাপত উত্তৰ দিব লাগে এই প্ৰশ্নকেইটা প্ৰত্বিক সম্পদৰ সময় নিৰূপণ কৰা ব্যৱস্থাটো কি বুলি কোৱা হয় প্ৰণয় খনন কাৰ্য সমাধা হোৱা ঠাইকেইখনৰ নাম লিখা সেইকেইখন আপোনালোকে পাঠত পৰি পেলাই আপোনালোকে বুজিব ইয়াত কোনো অসুবিধা নাই বুলি ভাবোঁ যদি অসুবিধা পাইছে আপোনালোকে কমেণ্ট কৰি জনাব নেক্সট ভিডিঅ'ৰ কাৰণে আপোনালোকে যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ শেষলৈকে চোৱাৰ বাবে নমস্কাৰ